ফিলমন দুটা ভিডিও আপোনাক আপোনাৰ স্বাগতম আশা কৰো আপোনাক ভালে আছে কালি যে সুপার লেভেল মতে আজি ট্রেড কৰি কেনেকুৱা কি পালে এক্সাক্ট লেভেল টু লেভেল কাম কৰিছে অলৰেডি মই সুপার লেভেল দিয়া আছে এক্সাক্টলি সেই ধৰণে আজি বিহেভ কৰি কাম কৰিছে এটা যেটো কালি ক্লোজিং তে আহি আকো আজি ক্লোজিং দিলেই হেতু কাৰণে সুপার লেভেলৰ এনালাইসিস আৰু সুপার লেভেল গুটেখিনি আমাৰ সেম থাকিব ঠিক আছে সো এটো কাৰণে আগৰ ভিডিও কালি দিয়া ভিডিওটো চাই লওক গৈ এবাৰ তাত যোনটো বিহেভিয়াৰ মই কৈছিলোঁ যেনেকুৱা দেখুৱাব পাৰে সেই ধৰণে কাইলৈও আমি এক্সপেক্ট কৰিম বাকী কাইলৈ কাৰণে মোৰ পইণ্ট অফ ভিউ বিয়াৰিছ বাকী আৰু ভিডিঅ'ত একো নাই এইখিনি যোনখিনি লেভেল ছাইডত দেখিব কপি কৰি ল'ব পাৰিব আই এম নট এ ফাইনেন্সিয়েল এডভাইজাৰ বিফৰ টেকিং এনি ট্ৰেড কনচাল্ট এ ফাইনেন্সিয়েল এডভাইজাৰ অনলি এডুকেশ্যন পাৰ্পাজৰ কাৰণে মই মোৰ এই পইণ্ট অফ ভিউ গোটেইখিনি আপোনালোকৰ শ্বেয়াৰ কৰিলোঁ লগ পাম কাইলৈ নতুন ভিডিঅ' নতুন এনালাইচিছৰ সৈতে টিল দেট কিপ ট্ৰেডিং